নমস্কার, মই রূপক বৈশ্য, মাই নিউজ নর্থ ইষ্টৰ দর্শক সকলক স্বাগতম জানাইছো। আজি এটা বিশেষ অনুষ্ঠান লৈ আহিছো আৰু সেই অনুষ্ঠান হৈছে আমাৰ কেৰিয়াৰ বিশেষ। আৰু যিহেতুকে এতিয়া ৰাজ্যখনৰ ভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষাসমূহত শিক্ষাত্ৰীয়ে উত্তীৰ্ণ হয়, বিভিন্ন বাহিৰৰ পৰা আহে, বাহিৰলৈ পঢ়িবলৈ যায়, সকলোৰে এটা বিভূতি থাকে যে মই কোনখন শিক্ষানুষ্ঠানত পঢ়িম বা মই কি পঢ়িম, মই কোনফালে আগবাঢ়ি যাম। আৰু বিশেষকৈ বিভিন্নজনৰ ক্ষেত্ৰত মানুহ নাথাকে তেওঁলোকক দেখুৱাবলৈ যে কি ক্ষেত্ৰত আগবাঢ়ি যাব লাগে, আৰু তেনেকুৱা বিভিন্ন বেমেজালিত পৰে কেতিয়াবা অভিভাৱকসকল আৰু ছাত্ৰ ছাত্ৰীসকল। আৰু তেনে সময়তে আজি মোৰ এই বিশেষ অনুষ্ঠান মাই নিউজ নৰ্থ ইষ্টৰ কেৰিয়াৰ পইণ্টলৈ মই পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আৰু সকলোৰে আজি মই জনাবলৈ পাই সুখী হৈছো যে আমাৰ এই অনুষ্ঠানত মোৰ সৈতে উপস্থিত আছে কেৰিয়াৰ পৰামৰ্শদাতা আৰু সকলোৰে চিনাকি ডক্টৰ বুলজিৎ বৰগোহাঁই। বুঢ়াগোহাঁই আৰু ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছো আমাৰ এই বিশেষ অনুষ্ঠানৰ মাজলৈ। লকডাউন চলি আছে, এতিয়া লকডাউন চলি থকাৰ সময়ত বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ এতিয়া পৰীক্ষাৰ ৰিজাল্ট দিছে, ছাত্ৰ ছাত্ৰীসকল নিজে ব্যস্ত হৈ আছে আৰু সকলোৰে এটাই এতিয়া আশা যে মই এখন ভাল শিক্ষানুষ্ঠানত পঢ়িম আৰু শিক্ষানুষ্ঠানখনত মই কি বিষয়ত পঢ়িম, কি কৰিম, বা আমি সেই সবিশেষ প্ৰত্যেকটো কথা আমি পাতিম। কিন্তু আপোনাক লকডাউনৰ সময়ছোৱাত আচলতে মই কমেও এতিয়ালৈকে 30খনমান ৱেবিনাৰ কৰিছো কেৰিয়াৰ বিষয়ক, আৰু গতিকে মোৰ সময়টো আচলতে কেনেকে গৈছে মই কবই পৰা নাই, ব্যস্ত হৈ আছো আচলতে লকডাউনৰ সময়টো। হয় ডাঙৰীয়া, যিহেতুকে এতিয়া উচ্চতৰ মাধ্যমিক পৰীক্ষা সেবাৰ হওক আৰু যিহেতুকে CBSEৰ এতিয়া দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ ফলাফল ইতিমধ্যে ঘোষণা কৰিছে আৰু কাইলৈ যি দশমমান শ্ৰেণীৰ পৰীক্ষা ইতিমধ্যে ঘোষণা কৰিব, আৰু ছাত্ৰ ছাত্ৰীসকলে এটা বিভ্ৰান্তি কৰি আছে যে মই ক্লাছ এতিয়া মই মেট্ৰিক পৰীক্ষা দিলো আৰু মেট্ৰিক পৰীক্ষা দি উঠি কোনোবাই ভাবিছে যে মই উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ মই অৱতীৰ্ণ হলো, আৰু তাৰপিছত এতিয়া সকলোৱে ভাবি আছে যে মই কি পঢ়িম আৰু ক'ত পঢ়িম, আপুনি কি জনাব? হয়, এতিয়া প্ৰথমতে মই যিসকলে দশম শ্ৰেণী উত্তীৰ্ণ হৈছে তেওঁলোকৰ উদ্দেশ্যে কৰিছো। এতিয়া কথাটো হ'ল যে দশম শ্ৰেণীত যিসকলে ভালদৰে উত্তীৰ্ণ হয় তেওঁলোকে এটা মনত ধৰি লয় যে মই ভাল নম্বৰদৰে উত্তীৰ্ণ হৈছো, মই বিজ্ঞান শাখাত পঢ়িম, আৰু যদি কম নম্বৰ পাইছে তেওঁলোকে ভাবে যে মই কলা শাখাত বা বাণিজ্য শাখাত পঢ়িম। কিন্তু আচলতে সেইটো এটা ভুল ধাৰণা বুলিয়ে কৈছো, কম নম্বৰ পোৱাৰ কাৰণে যে কলা বা বাণিজ্য শাখাত পঢ়িব লাগিব, বেছি নম্বৰ কাৰণে যে বিজ্ঞান শাখাত পঢ়িব লাগিব, এইটো কথা নহয়। প্ৰথমতে ছাত্ৰ ছাত্ৰীসকলে এটা কথা লক্ষ্য কৰিব লাগিব, ছাত্ৰ ছাত্ৰীসকলে কোন বিষয়ত পঢ়ি ভাল পায় বা কোনটো বিষয় আৰ্টলৈ সহজতে আহে সেইটো কথা চাব লাগিব। তাৰ বাহিৰেও প্ৰত্যেক ছাত্ৰ ছাত্ৰীয়ে নিজৰ কিছুমান ব্যক্তিত্ব আছে, কোনোবা হয় অন্তৰ্মুখী, কোনোবা হয়তো বহিমুখী, যিটোক আমি এক্সট্ৰোভাৰ্ট বা ইন্ট্ৰোভাৰ্ট, তাৰোপৰি কোনোবা হয়তো ছ'চিয়েল হ'ব পাৰে, কোনোবা হয়তো ইনোভেটিভ আইডিয়া থকা হ'ব পাৰে, কাৰোবাৰ হয়তো আৰ্টিষ্টিক মাইণ্ড হ'ব পাৰে, কোনোবা হয়তো এণ্টাৰপ্ৰাইজিং মাইণ্ড হ'ব পাৰে, কোনোবা হয়তো কনভেনশ্যনেল হ'ব পাৰে। তাৰোপৰি প্ৰত্যেক ছাত্ৰ ছাত্ৰীয়ে আজৰি সময়ত কিবা কাম কৰি ভাল পায়, যিটো আমি হবি বুলি কওঁ। এতিয়া নিজৰ ভাল লগা বিষয়, নিজৰ ব্যক্তিত্ব তথা হবি, তিনিটা সমন্বয় ঘটাই চাব লাগিব মই কোনটো শাখাত পঢ়িলে মোৰ এই ব্যক্তিত্ব, হবি তথা মোৰ ভাল লগা বিষয়টো মই চলাই নিব পাৰিম। এই তিনিটা সমন্বয় ঘটাই অভিভাৱকৰ লগত আলোচনা কৰি বা শিক্ষকৰ লগত আলোচনা কৰি বা যিসকলে কেৰিয়াৰ বিষয়ে দিহা পৰামৰ্শ দিয়ে তেওঁলোকৰ লগত আলোচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব যে হয় মই বিজ্ঞান শাখাতেই পঢ়িম, কিন্তু মই বিজ্ঞান শাখাত কোনকেইটা বিষয় নিৰ্বাচন কৰিম সেইটো এটা কথা, কোনকেইটা বিষয় নিৰ্বাচন কৰিলে মোৰ ব্যক্তিত্ব, মোৰ হবি তথা মোৰ ভাল লগা বিষয়টো মই চলাই নিব পাৰিম, সেইটোৰ ওপৰত মন কৰি ছাত্ৰ ছাত্ৰীসকলে কলা শাখা, বাণিজ্য শাখা বা বিজ্ঞান শাখাত নামভৰ্তি কৰিব লাগিব। আৰু এইটো নহয় যে কিবা কাৰণত পৰীক্ষাত 3 ঘণ্টাৰ সময়ত বিজ্ঞান বিষয়টো হয়তো কম নম্বৰ পাবও পাৰে, কিন্তু কম নম্বৰ পোৱাৰ কাৰণে হয়তো বিচাৰি থকা শিক্ষানুষ্ঠানৰ নামভৰ্তি কৰাৰ সুবিধা নাপাব পাৰে, কিন্তু 2 নম্বৰ বা 3 নম্বৰখন শিক্ষানুষ্ঠানৰ সুবিধা পাব, যিহেতু ভৱিষ্যতে ছাত্ৰ বা ছাত্ৰীগৰাকী ভৱিষ্যত নিৰ্ভৰ কৰিব নিজৰ ভাল লগা বিষয়টোৰ ওপৰতে, শিক্ষানুষ্ঠানখনৰ ওপৰত ভিত্তি কৰি নহয়। সেইটো কাৰণে ছাত্ৰ ছাত্ৰীসকলে প্ৰথম লক্ষ্য কৰিব লাগিব যে মই কোনকেইটা বিষয়ত মোৰ আয়ত্তৰ ভিতৰত আছে, গতিকে কোনকেইটা বিষয় ল'লে মই ভৱিষ্যতে আগুৱাই যাব পাৰিম। কিন্তু তাৰ আগত লগতে আকৌ জানিব লাগিব যে সেই বিষয়টো পঢ়ি ভৱিষ্যতে কি বিষয় পঢ়াৰ সুবিধা আছে বা কেনেধৰণৰ বৃত্তি সন্মুখীন হ'ব লাগিব, সেইখিনি জানিব লাগিব। সেইটো হ'ল দশম শ্ৰেণীত যিসকলে উত্তীৰ্ণ হৈছে তেওঁলোকে ভাবিব লাগিব। তাৰোপৰি কাৰোবাৰ হয়তো পৰিয়ালটোত আৰ্থিকভাৱে হয়তো ছাপৰ্ট দিবলগীয়া হ'ব পাৰে, তেওঁলোকে হয়তো সোনকালে এনেকুৱা কিছুমান পাঠ্যক্ৰম গ্ৰহণ কৰিব লাগিব যি পাঠ্যক্ৰম গ্ৰহণ কৰি হয়তো সোনকালে কিবা এটা স্বনিৰ্ভৰশীল বা চৰকাৰী হওক বা বেচৰকাৰী খণ্ডত নিয়োজিত হ'ব পাৰে। যেনে মেট্ৰিক পাছ কৰাৰ পিছতে কোনোবাই হয়তো ITI এবছৰীয়া বা দুবছৰীয়া বিভিন্ন টেডত নামভৰ্তি কৰিব পাৰে, নহ'লে হয়তো কোনোবাই অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংকটৰ অধীনত কিছুমান বৃত্তিমুখী পাঠ্যক্ৰম আছে, সেই পাঠ্যক্ৰম আগতে দুবছৰীয়া আছিলে আৰু এই বৰ্ষৰ পৰা এবছৰীয়া হ'ব। প্ৰায় 29টা বিষয়ত
কৃষি বিষয়ক, অভিযান্ত্রিক বিষয়ত বা কম্পিউটার বিজ্ঞান বিষয়ত বা হোটেল মেনেজমেন্ট এনেকুৱা বিষয়ত বা ইংলিশ স্পকেনৰ ওপৰত প্ৰায় 29টা বিষয়ত অসম উচ্চতৰ মানে শিক্ষা সংকৰে এই বিষয়ে বিজ্ঞাপন বাতৰি কাকত তথা তেখেতসকলৰ ৱেবছাইটত উপলব্ধ কৰিব। তাৰোপৰি কোনোবাই হয়তো 3 বছৰীয়া পলিটেকনিক ডিগ্ৰীত নামভৰ্তি কৰিব পাৰে, ডিপ্লমাত নামভৰ্তি কৰিব পাৰে, তাৰ কাৰণে এটা মেট্ৰিক পৰীক্ষাৰ চিলেবাছখন মেথমেটিক্স আৰু ছায়েন্সৰ ওপৰত ভিত্তি কৰি 1 নম্বৰ অবজেক্ট টাইপ কুৱেশ্যন আহে, সেই 1 নম্বৰ প্ৰশ্নৰ ওপৰত ভিত্তি কৰি পেলাই পলিটেকনিকৰ 3 বছৰীয়া পাঠ্যক্ৰমত নামভৰ্তি কৰিব পাৰে যিসকলে হাই ছেকেণ্ডেৰী কলা বাণিজ্য বা বিজ্ঞান শাখাত নামভৰ্তি নকৰে। আৰু যিসকলে হাই ছেকেণ্ডেৰী পাছ কৰিছে কৰিব তেওঁলোকে 12 পাছ কৰাৰ পিছত বিজ্ঞান শাখাই হওক, কলা শাখাই, বাণিজ্য শাখাই হওক, সেইটো চাব লাগিব কি কি সুবিধা আছে। বহুতো এটা ধাৰণা যে বিজ্ঞান শাখাত পঢ়িলে বহুতো সা সুবিধা আছে, কলা শাখা বাণিজ্য শাখাত নাই। কিন্তু কথা হ'ল যি শাখাতে উত্তীৰ্ণ হওক নিজৰ দক্ষতা প্ৰকাশ কৰিব পাৰিলে সকলোতে সংস্থাপনৰ সুবিধা আছে। আৰু সংস্থাপন মানে এইটো নহয় যে অকল চৰকাৰী চাকৰি, কোনো চৰকাৰে কেতিয়াও 100% নিবনুৱা সমস্যা চৰকাৰী চাকৰিযোগে সমাধান কৰিব নোৱাৰে। গতিকে ছাত্ৰ ছাত্ৰীসকলে এটা কথা মনত ৰাখিব লাগিব, চৰকাৰী হওক, বেচৰকাৰী হওক বা স্বনিৰ্ভৰ লিখে আগুৱাব লাগিব। এতিয়া আহিছো যিসকলে বিজ্ঞান শাখাত উত্তীৰ্ণ হৈছে, সাধাৰণতে আমাৰ এটা প্ৰচলিত ধাৰণা বিজ্ঞান শাখাত উত্তীৰ্ণ হৈছে হয় MBBS পাঠ্যক্ৰম নহলে BE বা BTEC বিটেক পাঠ্যক্ৰমত নামভৰ্তি কৰিব। কিন্তু বিজ্ঞান মানে অকল ইঞ্জিনিয়াৰ বা ডক্টৰ হোৱাটো নহয়, সেইটো ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখিব লাগিব। আৰু সকলোৱে ডক্টৰ ইঞ্জিনিয়াৰ হোৱা সম্ভৱো নহয়, সেইটো কথাও কিন্তু মনত ৰাখিব লাগিব, ইমান সহজ নহয়। গতিকে চিট পোৱা মানে যে এজন MBBS ডক্টৰ হৈ অহা মানে ডক্টৰী চাকৰি কৰিব পাৰিব সেইটো নহয়, ইঞ্জিনিয়াৰিং পঢ়া মানে যে ইঞ্জিনিয়াৰ হৈ ওলাই আহিছে সেইটো নহয়, সেইটো কথা মনত ৰাখিব লাগিব। প্ৰত্যেক বৃত্তিতে গ্ৰহণ কৰাৰ পিছত চাব লাগিব তাত কেনেকুৱা ধৰণৰ কামত নিয়োজিত হ'ব লাগিব। এতিয়া মই কথা শুনিছো যে MBBS পাঠ্যক্ৰমৰ বাহিৰত চিকিৎসা শাস্ত্ৰত বহুত পাঠ্যক্ৰম আছে, ডেণ্টেল আছে, আয়ুৰ্বেদিক আছে, হোমিঅ'পেথিক আছে, ফাৰ্মাচী আছে, পেৰামেডিকেল আছে, হস্পিটেল মেনেজমেণ্ট আছে, যিকোনো বেকগ্ৰাউণ্ডৰ পৰা আহিব পাৰে, আৰ্টছ, ছায়েন্স, কমাৰ্চ, মেডিকেল ৰিপ্ৰেজেণ্টেটিভ। গতিকে পেৰামেডিকেল কোৰ্চেছ, ফিজিঅ'থেৰাপী, লেবৰেটৰী টেকনিচিয়ান, অপ্টিমিটি, কমচে কম আমি ক'ব পাৰোঁ যে চিকিৎসা শাস্ত্ৰৰ লগত জড়িত প্ৰায় 15-20টামান পাঠ্যক্ৰম আছে, যি পাঠ্যক্ৰমত ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনা কৰি হয়তো ভৱিষ্যতে সুন্দৰ জীৱন যাপন কৰিব পাৰে। সেইদৰে ইঞ্জিনিয়াৰিঙৰ পাঠ্যক্ৰমত কোনোবাই হয়তো ডিগ্ৰী কৰিব নোৱাৰিব পাৰে, ডিপ্ল'মা কৰি পিছত লেটাৰ ইণ্টিজিয়েট ডিগ্ৰী কৰিব পাৰে। আৰু আপুনি কওক প্ৰশ্ন, আৰু আচলতে ক'বলৈ বহুত আছে, আৰু যদি কিবা স্পেচিফিক আছে মই কৈ থাকিলে আচলতে শেষে নহ'ব, আপুনি কিবা ক'ব বিচাৰিছিলে কওক। নাই, খুব ধুনীয়া কথা কৈছে আপুনি। আৰু যিহেতুকে মই প্ৰথমতে কৈছো যে ছাত্ৰ ছাত্ৰীসকল বিভূতিত পৰে, যে ছাত্ৰ ছাত্ৰীসকলে ভাবে যে মই কি পঢ়িম, আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে মই কি পঢ়িম। আটাইতকৈ ডাঙৰ প্ৰশ্নটোৱে হৈছে সেইটো যে মই পঢ়িম কি, মই কেনেকৈ আগবাঢ়ি যাম, মই কি বিষয় হাতত ল'ম। আৰু আমি যিহেতুকে আজি আপোনাৰ সৈতে কথা পাতিম বুলি আমি আমাৰ ফেচবুক যোগে আমি জনাইছিলো, তেতিয়া বিভিন্ন ছাত্ৰ ছাত্ৰী বা এতিয়া শিক্ষা তেওঁলোকে শেষ কৰিছে, বিভিন্নজনে আমাক সুধিছে যে বেছিভাগে আমাক এটা প্ৰশ্ন আমাৰ হাতত আহিছিলে যে এবাৰ মই হাই স্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছো, মই বিজ্ঞান শাখাত নামভৰ্তি কৰিম নে মই কলা শাখাত নামভৰ্তি কৰিম নে মই বাণিজ্য শাখাত নামভৰ্তি কৰিম, এই 3টা প্ৰশ্ন বেছিকৈ আমাৰ হাতত আহিছে। আপুনি কি ক'ব এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলক? মই ইতিমধ্যে কৈছো যে সেই ছাত্ৰ ছাত্ৰীসকলে সেইকাৰণে ব্যক্তিত্ব, নিজৰ ভাল লগা বিষয় তথা নিজৰ হবিটো সমন্বয় ঘটাই চাব লাগিব যে কোনোবা হয়তো কিবা কাৰণত বিজ্ঞান বিষয়টোৰ সেই পৰীক্ষাত 3 ঘণ্টা সময় হয়তো কিবা কাৰণত হয়তো প্ৰশ্ন উত্তৰ ভালদৰে কৰিব নোৱাৰিব পাৰে। যদি বিজ্ঞান বিষয়টো ভাল লাগে, সহজে যদি বুজি পায়, আৰ্টটো আহিছে, তেতিয়াহ'লে কম নবগলেও বিজ্ঞান শাখাতে নামভৰ্তি কৰিব লাগিব। এইটো নহয় যে মই পৰীক্ষাত 3 ঘণ্টা সময়ত হয়তো প্ৰশ্নখিনি উত্তৰ ভালদৰে কৰিব নোৱাৰিব পাৰে, সেইটো কাৰণে যে মই কলা শাখাত বা বাণিজ্য শাখাত নামভৰ্তি কৰিলে নহ'ব, যিহেতু ভৱিষ্যতে ছাত্ৰ বা ছাত্ৰীগৰাকী আগুৱাই যোৱাত সমস্যাৰ সৃষ্টি হ'ব। সেইকাৰণে কোনোবাই যদি ভাবিছে যে বিজ্ঞান শাখাত ভাল নহ'ব পালো, অসমীয়া বিষয়টোতে হওক বা সমাজ অধ্যয়ন বিষয়টোতে হওক কম নম্বৰ পাইছে, কিন্তু সেইটো বিষয়ত ৰাপ আছে, তেতিয়াহ'লে সেই কলা শাখাতে পঢ়িব লাগিব। কোনোবাই যদি ব্যৱসায় বাণিজ্য কৰিবলৈ ভৱিষ্যতে মন আছে, তেতিয়াহ'লে বাণিজ্য শাখাতে নামভৰ্তি কৰিব লাগিব। গতিকে এইটো কথা এনেকুৱা নহয় যে নম্বৰ কম বেছিৰ ওপৰত ভিত্তি কৰি নহয়, ছাত্ৰ ছাত্ৰীগৰাকী যি বিষয়টোৰ ভাল মনত এনেকুৱা লাগিছে যে মই এইটো বিষয়ে আয়ত্ত কৰিব পাৰিম বা মোৰ হবিটো এনেকুৱা ধৰণৰ, মই এই হবিটো ফুলফিল কৰিব হ'লে মই এই শাখাটোত পঢ়িলে মই ভৱিষ্যতে আগুৱাই যাব পাৰিম, বা মোক ব্যক্তিত্ব এনেকুৱা ধৰণৰ অন্তৰ্মুখী, মই বেলেগৰ লগত কথা পাতি ভাল নাপাওঁ, মই নিজৰ লগতে ব্যস্ত থাকি ভাল পাওঁ, তেতিয়া চাব লাগিব কোনটো পাঠ্যক্ৰমত কলা শাখাটো বিভিন্ন বিষয় আছে, বাণিজ্য শাখাটো বিভিন্ন বিষয় আছে, বিজ্ঞান শাখাটো বিভিন্ন বিষয় আছে। গতিকে চাব লাগিব যে মই কোনটো বিষয় নিৰ্বাচন কৰিম, সেইটো সম্পূৰ্ণ নিৰ্ভৰ কৰিব ছাত্ৰগৰাকীৰ ব্যক্তিত্ব, হবি আৰু নিজৰ ভাল লগা বিষয়, এই 3টা সমন্বয় ঘটাই তাৰ লগতে যিসকলে এনেকুৱা পঢ়া শুনা বিষয়ে দিহা পৰামৰ্শ দিয়ে তেওঁলোকৰ লগতো আলোচনা কৰিব লাগিব, শিক্ষকসকলৰ লগতো আলোচনা কৰিব, তাৰপিছত অভিভাৱকৰ লগত আলোচনা কৰি ফাইনেল সিদ্ধান্ত ল'ব যে মই এইটোৱে সিদ্ধান্ত লৈছো আৰু এইটো ফাইনেল, আৰু মই বেলেগে কিবা কথা ক'লেও মই সেইখিনি কথা নুশুনো,
মানে মোৰ এইটো ফাইনেল হেন যিটো বহুতে বহুত কথা কব পাৰে কিছুমান কথা আৰু এনেকুৱা কব পাৰে যে এইটো পঢ়িনো কি হব তোমাৰ ভৱিষ্যতে কিন্তু সেইটো মন ভাঙি দিব নালাগিব নিজে লক্ষ্য ঠিক কৰিব লাগিব আৰু এতিয়া যিহেতু প্ৰতিযোগিতাৰ যুগ অকল এটাতে ফিক্স থাকিলেও নহব এইম ইন লাইফ এটা বুলি ক'লে নহব অন্তত তিনিটা ৰাখিব লাগিব অপচন এক নম্বৰো নহ'ল দুই নম্বৰটো ৰাখিব লাগিব দুই নম্বৰ তিনি নম্বৰ তেতিয়াই হয়তো আমি আগুৱাই যাব পাৰিম এক নম্বৰটো ভবাটো ভাবি থাকিলে হয়তো নহব পাৰে কিবা কাৰণত গতিকে এক নম্বৰটো নোহোৱা মানে যে আমি পৃথিৱীত নাথাকো পৃথিৱীৰ পৰা গুচি যাওঁ বহুত ছাত্ৰ ছাত্ৰী এনেকুৱা পদক্ষেপ গ্ৰহণ কৰে যে মই এইটো ভাবিছিলো এইটো নহ'লো গতিকে সেইটো নহয় আমি চাব লাগিব তাৰ অপচন কি আছে নেক্সট অপচন কি থাৰ্ড অপচন কি আছে ছেকেণ্ড থাৰ্ড কি আছে তেতিয়া যদি আমি সেইটো যদি ভাবো নিশ্চয় ছাত্ৰ ছাত্ৰীসকলে সুন্দৰ জীৱন যাপন ভৱিষ্যতে কৰিব পাৰিব মই সেইটো ভাবো হয় খুব সুন্দৰ আমাৰ যি প্ৰশ্ন আছিলে সেই প্ৰশ্নৰ উত্তৰটো খুব ধুনীয়াকৈ দিছে আপুনি আমি দৰ্শকসকলক কৈছো যিহেতুকে আমি পোনপটীয়া সম্প্ৰচাৰত আছো গতিকে তেওঁ আমাৰ সৈতে উপস্থিত আছে কেৰিয়াৰ পৰামৰ্শদাতা তেখেতক সকলোৱে জানে তেখেতে খুব সুন্দৰ লিখে তেওঁ পেপাৰত আপোনালোকে চাগে নিশ্চয়কৈ তেওঁৰ লিখাসমূহ পঢ়িবলৈ পায় তেওঁ কেৰিয়াৰ সম্পৰ্কে বিভিন্ন মতামত প্ৰকাশ কৰে আৰু যিহেতুকে আমাৰ পোনপটীয়া সম্প্ৰচাৰ আছে বিভিন্নজনে আমাক কমেণ্ট দিছে আমি এটা প্ৰশ্ন জানিব বিচাৰো আপোনাক জনাব বিচাৰিছো যে এগৰাকীয়ে কৈছে যে মই জেনেটিক ইঞ্জিনিয়াৰিং পঢ়িব বিচাৰো কেনেকৈ আগবাঢ়িব পাৰি এটা প্ৰশ্ন সুধিছে এতিয়া কথাটো হ'ল সাধাৰণতে জেনেটিক ইঞ্জিনিয়াৰিং পাঠ্যক্ৰমটো এতিয়া এইটো আচলতে স্পেচিফিক কোৰ্চ হয় সাধাৰণতে কনভেনচনেলি আই আই টি কওঁ বা তেজপুৰ ইউনিভাৰ্চিটিয়ে কওঁ বা চেণ্ট্ৰেল ইউনিভাৰ্চিটি সেইটোত প্ৰথমতে হ'ল ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে বুটানী বা জুৱলজিৰ বিষয়ত বি এছ চি বা বায়'টেকনলজিত ডিগ্ৰী কৰি লোৱাৰ পিছত এইটো স্পেচিয়েলাইজেশ্যন মাষ্টাৰ ডিগ্ৰী লেভেলত বা ৰিচাৰ্চ লেভেলত জেনেটিক ইঞ্জিনিয়াৰিঙত সাধাৰণতে কৰিলে ভাল হয় যদি ডিগ্ৰী লেভেলতে ক'ৰবাত হয়তো কোনোবা শিক্ষানুষ্ঠানে দিব পাৰে কিন্তু এইটো খুব স্পেচিফিক হয় কিবা কাৰণত ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে সেই বিষয়টোৰ প্ৰতি ধাউতি নাথাকিলে ৰাস্তাটো খুব ঠেক হৈ থাকে মানে সেইটো হ'ল মাষ্টাৰ ডিগ্ৰী লেভেলত বা স্পেচিফিক কোৰ্চ হয় গতিকে মই ক'ব বিচাৰোঁ ছাত্ৰ ছাত্ৰীসকলক বুটানী হওক জুৱলজি হওক বা বিটেক ইন বায়'টেকনলজি এনেকুৱা বিষয়ত পাঠ্যক্ৰমত নামভৰ্তি কৰাৰ পিছত উচ্চ স্তৰত মানে মাষ্টাৰ ডিগ্ৰী লেভেলত বা পি এইচ ডি লেভেলত জেনেটিক ইঞ্জিনিয়াৰিঙৰ দিশত আগবাঢ়িলে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে সুফল লাভ কৰা সুবিধা থাকে নহ'লে মানে কি হৈছে এতিয়া যদি কোনোবা শিক্ষানুষ্ঠান এনেকুৱাও হ'ব পাৰে ডিগ্ৰী লেভেলতে জেনেটিক ইঞ্জিনিয়াৰিং বুলি পাঠ্যক্ৰম দিব পাৰে কিন্তু সেইটো আচলতে খুব স্পেচিফিক হয় সেইটো যিটো ৰিচাৰ্চ বেছ কোৰ্চ হয় গতিকে পৰাপক্ষত মই ক'ম যে এইটো মাষ্টাৰ ডিগ্ৰী লেভেলত বা পি এইচ ডি লেভেলতে জেনেটিক ইঞ্জিনিয়াৰিঙৰ দিশত আগ্ৰহী হ'লে মানে ভাল হয় যেতিয়া ডিগ্ৰী লেভেলত অন্তত এইটো মানে নকৰিলে মানে মোৰ ব্যক্তিগত মতামত আছিলে যিহেতু ছাত্ৰ ছাত্ৰীয়ে জানিবলৈ ইয়াত পঢ়াৰ পিছত কি হ'ব বহুতে আচলতে পাঠ্যক্ৰম কিছুমান পঢ়ে কিন্তু ভৱিষ্যতে দেখা পায় যিহেতু মই উত্তৰ পূৰ্বাঞ্চলৰ প্ৰেক্ষাপটত কৈছো যিহেতু এই কথাখিনি মই অভিজ্ঞতাৰ ওপৰত ভিত্তি কৰি কৈছো যিহেতু মই যোৱাৰ 15 বছৰ ধৰি ফোনৰ যোগেদিও মই এইখিনিতে এটা কথা কৈ দিছো দৰ্শকসকলক বহুতে হয়তো নাজানিব পাৰে মই আচলতে প্ৰত্যেক শনিবাৰে গধূলি 6 বজাৰ পৰা 9 বজাৰ ভিতৰত ফোন যোগেদিও ছাত্ৰ ছাত্ৰীসকলক প্ৰশ্ন উত্তৰ দিওঁ আৰু এই প্ৰশ্ন উত্তৰ দিওঁতে যেতিয়া বিভিন্নজনে যেতিয়া প্ৰশ্ন কৰে তেতিয়া কিছুমান প্ৰশ্নৰ যোগেদিও মই গম পাইছো বহুতে ভাবে যে কিছুমান পাঠ্যক্ৰমত নামভৰ্তি কৰে তেতিয়া দেখা পায় যে সেই পাঠ্যক্ৰম গ্ৰহণ কৰাৰ পিছত বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলত কিছুমান চাকৰি ক্ষেত্ৰত সমস্যাৰ সৃষ্টি হয় গতিকে আমি জানি ল'ব লাগিব সেই পাঠ্যক্ৰমটো পঢ়াৰ পিছত কেনেধৰণৰ সংস্থাপন হোৱাৰ সুবিধা আছে যিহেতু সকলোৱে পঢ়ে লক্ষ্য এটাই আমি যাতে ভৱিষ্যতে সুন্দৰ জীৱন যাপন কৰো ক'ৰবাত যদি সংস্থাপিত হ'ব পাৰো গতিকে সেই কথাখিনি যাতে অলপ ভাবি লয় গতিকে মই পঢ়িব নালাগে বুলি কোৱা নাই মই কৈছো যে তাত অলপ মানে কথাখিনি এনেকুৱা মানে সেইটো জানিব লাগিব সেই পাঠ্যক্ৰমটো পোৱাৰ পিছত মই ভৱিষ্যতে কি কৰিব বিচাৰিম মই ৰিচাৰ্চ বেছ কাম কৰিব বিচাৰিম নে মই কিবা এটা চাকৰি বিচাৰিম গভৰ্ণমেণ্টে হওক বা প্ৰাইভেটে হওক বা মই কিবা এটা ষ্টাৰ্টআপ আৰম্ভ কৰিম বা মই কিবা এটা ব্যৱসায় বাণিজ্য বা মই কোম্পানী এটা খুলিম মই ফোন নাম্বাৰটো কৈ দিছো মোৰ 9435188600 শনিবাৰে গধূলি 6 বজাৰ পৰা 9 বজাৰ ভিতৰতে মই প্ৰশ্ন উত্তৰ দিওঁ বাকী সময় নহয় এই 3 ঘণ্টা সময়ত যদি কোনোবাই এতিয়া মই যিমান পৰ প্ৰশ্ন উত্তৰিবলৈ চেষ্টা কৰিম হয়তো পিছত কোনোবাই ভিডিঅ'টো দেখা পাব তেওঁলোকৰ হয়তো মনৰ প্ৰশ্ন জাগিব পাৰে তেতিয়াহ'লে বিনা দ্বিধাই মোক প্ৰশ্ন কৰিব পাৰিব মই যিমান দূৰ পাৰো মোৰ সাধ্য অনুসৰি মই প্ৰশ্ন উত্তৰিবলৈ চেষ্টা কৰিম মই এইটোৱে ক'ব বিচাৰিছো যে যিকোনো পাঠ্যক্ৰমত নামভৰ্তি কৰাৰ আগতে সেই পাঠ্যক্ৰমটোৰ লগত সংলগ্ন থকা কি কি ক্ষেত্ৰত নিয়োজিত হ'ব পাৰি কেনেধৰণৰ কাম কৰিব পাৰি সেইখিনি কিন্তু ছাত্ৰ ছাত্ৰীসকলে জানি ল'ব লাগিব যদি জানি নোলোৱাকৈ এনেই কোনোবাই কৈছে বন্ধুৱে পঢ়া দেখিছে সেই বন্ধুজনে পঢ়িছে হয় সেই দক্ষতাখিনি সেই গুণখিনি সেই ছাত্ৰ বা ছাত্ৰীগৰাকী আছে নাই কাৰোবাৰ ৰিচাৰ্চ বেছ মাইণ্ড যিটো ইনভেটিভ আইডিয়া থকা বা সেনেকুৱা ধৰণৰ মন আছে নাই সেইটো চাব লাগিব যিহেতু এনেকুৱা জেনেটিক ইঞ্জিনিয়াৰিঙে হওক বায়'টেকনলজিয়ে হওক মলিকুলাৰ এইবিলাক হ'ল প্ৰেক্টিকেল অৰিয়েণ্টেড ছাবজেক্ট হয় সেইখিনি যদি নিজৰ ছাত্ৰ বা ছাত্ৰীগৰাকী যদি সেইটো মনত যদি নাই তেতিয়াহ'লে হয়তো ভৱিষ্যতে সেই পাঠ্যক্ৰমটো সম্পন্ন কৰাটো হয়তো সমস্যাৰ সৃষ্টি হ'ব পাৰে গতিকে মই পঢ়িব নালাগে বুলি কোৱা নাই মই কৈছো যে সেই কথাখিনি অলপ চালি জাৰি চাই ল'ব লাগিব আৰু মই কৈছো যে জেনেটিক ইঞ্জিনিয়াৰিং কোৰ্চটো হয় আচলতে স্পেচিফিক কোৰ্চ হয় সেইটো মাষ্টাৰ ডিগ্ৰী লেভেল বা পি এইচ ডি লেভেলত কৰিলে মানে ভাল হয় এতিয়া ছাত্ৰ ছাত্ৰীসকলে হয় অভিভাৱকসকলে পৰামৰ্শ ল'ব পাৰে হয়তো বিভিন্ন ছাত্ৰ ছাত্ৰীৰ আপোনাৰ
স্মার্টফোন নাথাকিব পারে গতিকে তেওঁলোকে যোগাযোগ কৰাত হয়তো অসুবিধা হব পাৰে আৰু সেয়েহে আপোনালোকৰ অভিভাৱক সকল হওক বা কোনোবা ছাত্ৰ ছাত্ৰী নিজৰ ককায়েক বা বায়েক থাকিব পাৰে তেওঁলোকে যোগাযোগ কৰিব পাৰে আপোনাৰ সৈতে আত্মীয়সকলে যোগাযোগ কৰিব পাৰে শিক্ষাগুৰুসকলে যোগাযোগ কৰিব পাৰে আমাৰ আজি অনুষ্ঠানৰ জৰিয়তে আমি সেয়াও জনাইছো আৰু যিহেতুকে আমি এটা পোনপটীয়া সম্প্ৰচাৰ কৰি আছো আমাৰ হাতত আৰু এটা প্ৰশ্নত আহি পৰিছে যে হোটেল মেনেজমেণ্টৰ কেৰিয়াৰত কি লাভ আছে হোটেল মেনেজমেণ্ট যদি কৰা মই যদি কৰোঁ তেতিয়াহ'লে কি লাভ আছে এনেকুৱা প্ৰশ্ন এটা সুধিছে এতিয়া আচলতে হোটেল মেনেজমেণ্ট পাঠ্যক্ৰম কৰা মানে এইটো নহয় যে অকল হোটেলৰ লগতে জড়িত হৈ থাকিব লাগিব যিটো আমি কওঁ ছাৰ্ভিচ ছেক্টৰ সেৱাৰ ছেক্টৰ মানে হোটেল মেনেজমেণ্ট আচলতে কোৰ্চটোত দুটা সংলগ্ন হৈছে হোটেল মেনেজমেণ্ট এনে কেটাৰিং টেকনলজি এতিয়া যিহেতু হয়তো বহুতে যিটো ইন্ট্ৰডাকশ্যনত মই এখন হোটেল মেনেজমেণ্ট ইনষ্টিটিউট যেনে গেটৱে ইনষ্টিটিউটৰ হোটেল মেনেজমেণ্ট অধ্যক্ষৰ দায়িত্বত আছোঁ তাত এতিয়া মই উদাহৰণটো দিছোঁ তাত আচলতে আমাৰ দুটা পাঠ্যক্ৰম আছে এটা ডিগ্ৰী ইন হোটেল মেনেজমেণ্ট এণ্ড কেটাৰিং টেকনলজি আৰু এটা আছে এডভান্স ডিপ্ল'মা ইন হোটেল মেনেজমেণ্ট এণ্ড কেটাৰিং টেকনলজি এতিয়া ডিগ্ৰী পাঠ্যক্ৰমটো গুৱাহাটী ইউনিভাৰ্চিটি এফিলিয়েটেড হয় সেই পাঠ্যক্ৰমটো পঢ়িব হ'লে ছাত্ৰ ছাত্ৰীসকলে হাই ছেকেণ্ডেৰী যিকোনো শাখাত উত্তীৰ্ণ হ'ব লাগিব কলাই হওক বা বাণিজ্য শাখাই হওক বা বিজ্ঞান শাখাত আৰু ডিপ্ল'মাটোৰ কাৰণে এডভান্স ডিপ্ল'মাটোৰ কাৰণে যিকোনো মেট্ৰিক পাছ কৰিলে হ'ব ক্লাছ টেনত এতিয়া হোটেল মেনেজমেণ্টত আচলতে বিশেষকৈ চাৰিটা শাখা থাকে বুলি ক'ব পাৰি ফ্ৰণ্ট অফিচ ফুড প্ৰডাকশ্যন হাউচ কিপিং এণ্ড ফুড এণ্ড বেভেজ ছাৰ্ভিচ এতিয়া ফ্ৰণ্ট অফিচ অকল যে হোটেলতে থাকে এনেকুৱা কোৱা নাই যিকোনো কাৰ্যালয়ত ফ্ৰণ্ট অফিচ অপাৰেটৰ দৰকাৰ আছে হাউচ কিপিং অকল হোটেলতে দৰকাৰ নাই সকলো ৰিজৰ্টত থাকিব পাৰে হস্পিটেলত থাকিব পাৰে এয়াৰলাইনছত থাকিব পাৰে সকলোতে হাউচ কিপিং দৰকাৰ প্ৰডাকশ্যন যিটো আমি ফুড প্ৰডাকশ্যনত যিটো চেফ বুলি কওঁ হয়তো হোটেলবিলাকৰ চেফ হোটেল প্ৰডাকশ্যনত যি স্পেচিয়েলাইজেশ্যন হ'ব তেওঁলোকে চেফ হ'ব পাৰে ফুড বেভেজ ছাৰ্ভিচ যিটো বেকাৰী ক্ষেত্ৰৰ লগত জড়িত হ'ব পাৰে যিটো আমি বেকাৰী আমাৰ নৰ্থ ইষ্টত এতিয়া বেকাৰী নিজৰ বেকাৰী হয়তো আমাৰ বেছিকৈ বেকাৰী নাই গতিকে আমি সেই বেকাৰী উদ্যোগৰো ইনিচিয়েটিভ ল'ব পাৰে ছাত্ৰ ছাত্ৰীসকলে গতিকে মই ক'ব বিচাৰিছোঁ যে হোটেল মেনেজমেণ্ট পাঠ্যক্ৰম কৰি পেলাই বিভিন্ন ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে সেৱাৰ ক্ষেত্ৰত যিটো টুৰিজিমৰ ক্ষেত্ৰতে হওক বা ছাৰ্ভিচ ছেক্টৰত বিভিন্ন ক্ষেত্ৰত নিয়োজিত হ'ব পাৰে গতিকে কথাটো হ'ল যে ছাত্ৰ তাৰোপৰি কোনোবা ছাত্ৰ ছাত্ৰীয়ে খানা যিটো ক'ব ৰান্ধি মেলি ভাল পায় কোনোবা সেইটো সৰু ইউটিউবাৰ হ'ব পাৰে খাদ্যৰ বিষয়ে বিৱৰণ দিব পাৰে ৰেষ্টুৰেণ্টবিলাকত কোনো খাদ্য কোন ৰেষ্টুৰেণ্টত কি স্পেচিয়েলিটি আছে সেইবিলাকৰ বিষয়ে ভিডিঅ' বনাই ইউটিউবত আপলোড কৰে ইউটিউবাৰ হ'ব পাৰে কোনোবাই ব্লগাৰ হ'ব পাৰে খাদ্যৰ বিষয়ে লিখি পেলাই ব্লগিং কৰিব পাৰে কোনোবা হয়তো ফটো উঠাই ভাল পাব পাৰে বিভিন্ন হোটেলৰ ফটো উঠাই পেলাই এডভাৰটাইজিং কৰিব পাৰে ডিজিটেল মাৰ্কেটিং কৰিব পাৰে যিটো আমি কওঁ যে খুব এতিয়া প্ৰচলিত ডিজিটেল মাৰ্কেটিং গতিকে আচলতে হোটেল মেনেজমেণ্ট পাঠ্যক্ৰম কৰি চাওক কোনোবা হয়তো লিখিব পাৰে জাৰ্নেলিজিম কৰিব পাৰে কোনোবাই হোটেলৰ বিষয়ে বিজনেছ মেগাজিন আছে তাত লিখিব পাৰে হোটেল মেগাজিন আছে তাত লিখিব পাৰে এতিয়া কথাটো হ'ল মই যে ক'লো যে হবিৰ লগত সমন্বয় ঘটায় কোনোবাই হোটেল মেনেজমেণ্ট পাঠ্যক্ৰম কৰিছে কোনোবাই সেইটো লিখি ভাল পায় জাৰ্নেলিজিম পাঠ্যক্ৰমটো পঢ়িছে গতিকে হোটেলৰ ওপৰতে সাংবাদিকতা মানে প্ৰকাশ কৰিলে কোনোবাই ব্লগ খুলিলে কোনোবাই হয়তো ৱেবছাইটত আপলোড কৰিব পাৰে কোনোবাই হয়তো মোবাইল এপ খুলি পেলাই হয়তো হোটেল ফুড ছাৰ্ভিচটো যিটো কওঁ যে হোম ডেলিভাৰী দিব পাৰে ফুড প্ৰডাকশ্যনৰ হয়তো মাৰ্কেটৰ পৰা আহিলে প্ৰডাকশ্যনৰ পৰা কোনোবাই হয়তো ৰেচিপি কেনেকৈ বনাব লাগে মোবাইল এপ যোগেদি গোটেই এ টু জেড দিলে যে আমুকত প্ৰডাকশ্যনটো হয় আমুকত এক্সপৰ্ট আছে হোম ডেলিভাৰীটো আমুকত হ'ব আমুক আছে গতিকে মই কথাটো কৈছোঁ এটা পঢ়াৰ লগতে তাৰ লগত সমন্বয় ঘটাই কমেও আমি বিভিন্ন ধৰণৰ কেৰিয়াৰ সংযোজন ঘটাব পাৰোঁ এইটো জাষ্ট উদাহৰণটো দিছোঁ মই হোটেল মেনেজমেণ্টৰ লগত এতিয়া ছাত্ৰ ছাত্ৰীসকলে সেনেকৈ বিভিন্ন পাঠ্যক্ৰমৰ লগত লিংক আপ কৰি ল'ব এনেকুৱা নহয় যে অকল হোটেল মেনেজমেণ্টত খুলিলেহে ব্লগিং কৰিব পাৰিব ফটোগ্ৰাফী কৰিব এনেকুৱা নহয় যি বৃত্তিৰে নিয়োজিত হওক তাৰ লগত লিংক আপ কৰি ছাত্ৰ ছাত্ৰীসকলে এতিয়া কোনোবাই যদি খাদ্যৰ বিষয়ে যদি এটা ধুনীয়াকৈ ফটো উঠায় যদি ফৰেইন লেংগুৱেজত যদি লিখি দিয়ে হয়তো ফৰেইনাৰবিলাকে হয়তো বিচাৰিব পাৰে যে অসম পৰা হয়তো বস্তু ৰপ্তানি কৰিবলগীয়া হ'ব পাৰে যেনেকৈ আমি আমদানি কৰোঁ কোনোবাই যদি আমাৰ যিটো যে থলুৱা যিটো খাদ্য সম্ভাৰ সেইবিলাক যদি খাদ্য প্ৰণালীটো ভালদৰে যদি লিখি পেলাই যদি ব্লগত যদি ফৰেইন লেংগুৱেজবিলাকত যদি ধুনীয়াকৈ যদি ডেছক্ৰিপশ্যন দিয়ে ফ্ৰান্স জাৰ্মানী এনেকুৱা লেংগুৱেজবিলাকত চাইনিজ লেংগুৱেজবিলাকত হয়তো বিদেশৰ মানুহে হয়তো অসমৰ পৰা সেই বস্তুখিনি হয়তো আমি ৰপ্তানি কৰিব পাৰোঁ হয়তো মানে গতিকে সেই বস্তুখিনি আমি চাব লাগিব মানে নিজৰ দক্ষতা অনুসৰি গুণ হয় গতিকে মই ফোন নম্বৰটো যে দিছোঁ এতিয়া হয়তো সকলো প্ৰশ্নটো হয়তো ছাত্ৰ ছাত্ৰীসকলে মই কি পইণ্ট অফ ভিউ পৰা কৈছোঁ সেইটো বুজিব অসুবিধা হ'ব পাৰে যেতিয়া মোক ব্যক্তিগতভাৱে প্ৰশ্ন কৰিব তেতিয়া মই ডিটেইলছত আৰু বুজাই দিবলৈ সমৰ্থ জাষ্ট মই এটা উদাহৰণ দিলোঁ হোটেল মেনেজমেণ্ট এণ্ড কেটাৰিং টেকনলজি পঢ়ি কোনোবা সেইটো নিজাকৈ ৰেষ্টুৰেণ্ট আৰম্ভ কৰিব পাৰে সেই জ্ঞানটোৰ ওপৰত ভিত্তি কৰি পেলাই হয়তো এখন ৰেষ্টুৰেণ্ট আৰম্ভ কৰিব পাৰে যে মই পঢ়ি আহিছোঁ হোটেল মেনেজমেণ্ট কেটাৰিং টেকনলজি মই এতিয়া কেনেকৈ ৰেষ্টুৰেণ্টখন খুলিম কোনটো ষ্টাইলত কেনেকৈ কৰিম মই যদি ফৰেইন লেংগুৱেজ যদি শিকি লয় হয়তো বিদেশী আহিলে মানে হয়তো ফৰেইন লেংগুৱেজত কথা ক'লে বিদেশী পৰ্যটকসকলে সেই হোটেলখনলৈ বা ৰেষ্টুৰেণ্টখনলৈ যাব যিহেতু তাত নিজৰ ভাষাটো কমফৰ্ট ফিল কৰিব গতিকে হোটেল মেনেজমেণ্টৰ পাঠ্যক্ৰমৰ ল'ৰাখিনিয়ে যদি নিজৰ নিজৰ ভাষাৰ ওপৰত লোকেল থলুৱা ভাষাৰ ওপৰত যদি বিদেশী ভাষাবিলাক শিকাই লয় তেতিয়াহ'লে সেই ভিত্তিটো দুপদ দুপে আগুৱাই যোৱাত সহায় হয় হয়তো বিদেশতো চাকৰি পোৱাৰ সুবিধা হ'ব পাৰে
গতিকে মই হোটেল মেনেজমেণ্টৰ পাঠ্যক্ৰমটো ৰেফাৰেন্স দি পেলাই মই বিভিন্ন কেৰিয়াৰ লগত এইটো সমন্বয় আমি ঘটাব পাৰোঁ মানে জাষ্ট উদাহৰণটো দিলোঁ মানে এতিয়া এইটোৰ ওপৰত মই কৈ থাকিলে আছিলে গোটেই শ্ব'টো টাইমটো শেষ হৈ যাব পাৰে গতিকে বিভিন্ন প্ৰশ্ন উত্তৰ দিব পাৰিলে ভাল লাগিব মানে এতিয়া আপোনাৰো যদি মনত কিবা প্ৰশ্ন উদয় হৈ আছে যে বিভিন্ন জনে সেইটো কৰিব পাৰে আপুনিও সুধিব পাৰে প্ৰশ্ন অনলাইনত আচলতে হয়তো সকলোৱে চাই নাথাকিব পাৰে কিন্তু পিছতো চাব প্ৰগ্ৰেমটো যিহেতু থাকি যাব গতিকে পিছতো যাতে উপকৃত হয় ছাত্ৰ ছাত্ৰীসকল সেইকাৰণে মই যিমান পাৰো প্ৰশ্ন উত্তৰ দিব পালে মই ভালেই পাম মানে ভাল লাগে আচলতে প্ৰশ্ন উত্তৰ দি এতিয়া আপুনি যদি মনত কিবা উদয় হৈছে আপুনি সুধিব পাৰে উপকৃত হব নিশ্চয়কৈ ইমান ধুনীয়াকৈ আপুনি কথাখিনি বুজাই কৈছে ছাত্ৰ ছাত্ৰীসকললৈ তেওঁলোকে হোটেল মেনেজমেন্ট আৰু বিশেষকৈ এটা অসুবিধা হয় ছাত্ৰ ছাত্ৰীসকলৰ আমি বিভিন্ন সময়ত যদি পৰ্যালোচনা কৰিবলৈ যাওঁ সেয়া চাগে আপোনাৰ জ্ঞাত যে মই হোটেল মেনেজমেণ্টে হওক বা মই যিকোনো বিষয় নকৰোঁ কিয় মই চাকৰি পাম জানো এইটো সাম্প্ৰতিক সময়ত এইটো এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকলৰ মনত যে মই পঢ়িম কিন্তু মই চাকৰি ক'ত পাম আজিকালি চাকৰি পাম জানো এইটো এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে মই এই প্ৰশ্নটোৰ উত্তৰ দিম এতিয়া আচলতে চাকৰি মানে ল'ৰা ছোৱালীৰ মাজত আৰু এটা ডাঙৰ কথা মানে চাকৰি মানে কিমান টকাৰ দৰমহা পাম আৰু মই ঘৰত থাকি চাকৰি কৰিব পামনে সেইটো কমন কুৱেশ্যন এতিয়া কথাটো হ'ল ছাত্ৰ ছাত্ৰীসকলে প্ৰথমতে গাৰ পৰা যিটো ফ্ৰেচাৰ্ছ ট্ৰেক বুলি কয় সেইটো আঁতৰাব লাগিব কিমান টকা সেইটো ডাঙৰ কথা নহয় প্ৰথম কথাটো হ'ল মই যিহেতু কোনো পাঠ্যক্ৰম কৰিলে যদি প্ৰেক্টিকেল নলেজটো সাধাৰণতে বহুত কম থাকে গতিকে মই চাব লাগিব মোৰ গাৰ পৰা ফ্ৰেচাৰ্ছ ট্ৰেকটো কেনেকৈ আঁতৰাম আৰু মই কেনেকৈ অভিজ্ঞতা গোটাম যিমানে অভিজ্ঞতা গোটাব সিমানে ছাত্ৰ ছাত্ৰীসকলে নিজৰ ইচ্ছামতে যুৱক যুৱতীসকলে তেতিয়া পিছত ডিমাণ্ড কৰিব মোৰ ইমান টকা হলে মই চাকৰিটো যোগদান কৰিম গতিকে প্ৰথম ছাত্ৰ এটা কথা মনত ৰাখিব লাগিব যে চৰকাৰী হওক বেচৰকাৰী হওক প্ৰথমতে নিজকে তাৰ পৰা যিটো আমি কওঁ যে ফ্ৰেচাৰ্ছ ট্ৰেকটো এটা আঁতৰাব লাগিব আৰু নিজৰ যোগ্যতা প্ৰতিপন্ন কৰিব পাৰিলে অভিজ্ঞতা হ'ব হ'লে নিজে ইচ্ছামতে তেতিয়া দৰমহা ডিমাণ্ড কৰিব পাৰিব আৰু এটা কথা নিজৰ অঞ্চলটোতে থাকি পেলাই অকল যে কিবা এটা কৰি খাম বুলি ভাবিলে নহ'ব প্ৰথমতে কামটো শিকিবৰ কাৰণে হয়তো নিজৰ ঘৰখনৰ পৰা হয়তো দূৰতো থাকিবলগীয়া হ'ব পাৰে যেতিয়া নিজৰ অভিজ্ঞতা হ'ব এক্সপেৰিয়েঞ্চ হ'ব তেতিয়া নিজৰ ঠাইতে সংস্থাপিত হোৱা সুবিধা লাভ হ'ব সেই কথাখিনি কিন্তু সকলো বৃত্তিতে ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখি ল'ব লাগিব আৰু মই বাৰে বাৰে এটা কথা সকলোকে কওঁ কোনো চৰকাৰে কেতিয়াও 100% চৰকাৰ এতিয়া হোটেল মেনেজমেণ্ট পাঠ্যক্ৰম কৰি চৰকাৰী চাকৰি পাব পাৰে কোনোবা হয়তো ৰাষ্ট্ৰপতি ভৱনত প্ৰধানমন্ত্ৰী কাৰ্যালয়তো চাকৰি পাব পাৰে হোটেল মেনেজমেণ্ট পাঠ্যক্ৰম কৰি কিন্তু নিজকে যোগ্যতা পৰিপূৰ্ণ কৰিব পাৰিব লাগিব এনেকুৱা নহয় যে হোটেল মেনেজমেণ্ট পঢ়াৰ কাৰণে তাজ হোটেলত চাকৰি দিব পাব সেইটো কাৰণে সেই ষ্টেজটো যাবৰ কাৰণে ছাত্ৰ ছাত্ৰীয়ে কষ্ট কৰিব লাগিব যিহেতু কষ্ট নকৰাকৈ কোনো ফল নাপায় কিন্তু কষ্ট কৰিলেহে ফলটো পাব সেইটো কথা যদি ছাত্ৰ ছাত্ৰীয়ে মনত ৰাখে আৰু কথাটো হ'ল কিছুমান বৃত্তি আছে নিজকে নিজৰ দক্ষতা প্ৰকাশ কৰিব পাৰিবলৈ কমিউনিকেশ্যন স্কিল যিটো আমাৰ আজিকালি খুব দরকার বহুতে আসলে কথা বলে হয় হয় এটো হয় আপনার এটা ছাত্র ছাত্রী সকল হয় মই আজি যে প্রশ্ন কইলো আপনি উত্তর দিলে এটা মানে খুব সাংঘাতিক কথা হয়ে পড়ছে এটো আপনি যে কথা কইছে মই আপনা খুদিছো যে ছাত্র ছাত্রী সকলে চাকরি পাবো না আর আপনিও কইছে যে এটা গুরুত্বপূর্ণ কথা তো যে মই চাকরি করে কিমান দরমা পাব এটো ডাঙর কথা হয়ে পড়ছে এটা আমি আরো কথা পাতি বিবেকত তার আগত আমি আরো একটা প্রশ্ন আহি পড়ছে আমার হাতত সেটা আমি আপনার খুঁজি লৈছো সাংবাদিকতাৰ শিক্ষাৰ ক্ষেত্ৰত উৎকৃষ্টমানৰ শিক্ষানুষ্ঠান কোনখন জনাব নেকি আগ্ৰহীসকলৰ সুবিধা হ'ব সুধিছে যে সাংবাদিকতাৰ শিক্ষানুষ্ঠান কোনখন ভাল হ'ব এইটো সুধিছে ছাত্ৰ এজনে এতিয়া কথাটো হ'ল কোনো আচলতে এনেকে চাৰ্টিফাই কৰিব নোৱাৰে যে এইখন বেষ্ট এইখন ৱৰ্ষ বুলি এই টাৰ্মবিলাক হ'ল ৰিলেটিভ টাৰ্ম এইবিলাক কাৰোবাক তুলনা কৰি কৰা হয় যেনে কওঁ যে এই ল'ৰাজন ভাল এই ছোৱালীগৰাকী বেয়া এইবিলাক কাৰোবাৰ তুলনা একচুৱেলি নবডি ইজ কম্পেয়াৰেবল টু এনিবডি কোনোবা শিক্ষানুষ্ঠানত হয়তো কোনোবা বিষয়ত ইলেক্ট্ৰনিক মিডিয়াত বেছি গুৰুত্ব দিয়ে কোনোবা শিক্ষানুষ্ঠানত প্ৰিণ্টিং মিডিয়াত বেছি গুৰুত্ব দিয়ে কোনোবা এখন শিক্ষানুষ্ঠান হয়তো অনলাইন মিডিয়াত গুৰুত্ব দিয়ে সকলো শিক্ষানুষ্ঠানে নিজৰ নিজক লৈ পেলাই নিজৰ নিজৰ এটা বৈশিষ্ট্য থাকে এতিয়া ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে সাংবাদিকৰ কোনটো ক্ষেত্ৰখনত স্পেচিয়েলাইজেশ্যন হ'ব বিচাৰিছে কোনোবা হয়তো প্ৰিণ্টিং মিডিয়াত ইণ্টাৰেষ্ট হ'ব পাৰে কোনোবা হয়তো অনলাইন মিডিয়াত ইণ্টাৰেষ্ট হ'ব যিটো আমি নিউ মিডিয়া বুলি কওঁ কোনোবা হয়তো প্ৰিণ্টিং অনলাইন বা দূৰদৰ্শন এনেকুৱা বিভিন্ন ক্ষেত্ৰখন আছে মানে আমি এটা চাব লাগিব মানে তাৰ আগতে প্ৰথমতে ছাত্ৰ ছাত্ৰীসকলে চাব লাগিব যে সেই শিক্ষানুষ্ঠানখনত যদি প্ৰেক্টিকেল ক্লাছ কৰিব লাগে তাৰ কাৰণে ইকুইপমেণ্ট আছে নে নাই তাত ৰিকুৱাৰ্ড নাম্বাৰ অফ টিচাৰ আছে নাই যিমান ফেকাল্টি থাকিব লাগে সেইটো কাৰণে তাত লাইব্ৰেৰী ফেচিলিটি আছে নাই তাত ইণ্টাৰনেট ফেচিলিটি আছে এনেকুৱা ধৰণৰ কথাবিলাক চাব লাগিব যিহেতু শিক্ষানুষ্ঠানখনে কেনেকুৱা আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰে ছাত্ৰ বা ছাত্ৰীগৰাকী কেনেদৰে শিক্ষাটো আহৰণ কৰি ল'ব পাৰিছে আয়ত্ত কৰি সেইটোহে মেইন কথা যিহেতু শিক্ষানুষ্ঠানখনৰ মেইন কথা হ'ল শিক্ষানুষ্ঠানখন থাকিব লাগিব মিনিমাম যিটো ৰিকুৱাৰমেণ্ট লাগে সেইটো সকলো শিক্ষানুষ্ঠানত থাকিলেহে পাৰ্মিশ্যনটো পাব খুলিবৰ কাৰণে আৰু তাৰ উপৰিও সেই শিক্ষানুষ্ঠানখনত শিক্ষা গ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীসকলক
যি ছাত্রই পড়িলে পুনপটিয়াকে যোগাযোগ করব লাগবে, সুদিব লাগিব আপনি শিক্ষানুষ্ঠান যে অংশগ্রহণ করেছিলেন পড়িছিলেন তাত আপনার কেনকা পাইছে, যিসকলে সেই শিক্ষানুষ্ঠানবোৰ অংশগ্রহণ করে পেলায় ক'ৰবাত সংস্থাপিত হয়েছে নাই বা নিজাকৈ কিবা কৰিছে নাই, তেতিয়া সেইটোৱে রেকর্ড। যদি সেই শিক্ষানুষ্ঠানখনৰ শিক্ষা গ্রহণ করে পেলায় যদি সাংবাদিক ক্ষেত্রখনত যদি আগুৱাই গৈছে তেতিয়াহলে গম পোৱা যাব যে সেই শিক্ষানুষ্ঠানে ভাল শিক্ষা প্রদান করেছে। আর কোনো শিক্ষানুষ্ঠানে ছাত্র ছাত্রীসকল বস্তুটো মগজুত ভরাই দিব নোৱাৰে যদি নিজে আয়ত্ত করবলে চেষ্টা কৰিব নিবিচাৰে। যেহেতু সাংবাদিক হব হলে মানে যি ক্ষেত্রতে হোক ইলেকট্রনিক মিডিয়া হোক প্রিন্ট মিডিয়া হোক বা নিউ মিডিয়াতে হোক নিজকে প্রতিপন্ন করব পাবলে মোট যোগ্যতা আছে না। সাংবাদিকে সঁচা কথা কোবলে কোনো দিন রাতে কথা নাই, সাংবাদিক ইনোভেটিভ মাইন্ড থাকিব লাগিব, কমিউনিকেশনশীল থাকিব লাগিব, যিকোনো উৎসৰ পৰা কেনেকৈ সোর্সটোৰ পৰা সাংবাদিকে নিউজটো গোটাব, যিটো আমি কওঁ যে ব্ৰেকিং নিউজ কেনেকৈ দিব পাৰিব সেইখিনি নেটৱৰ্কটো থাকিব লাগিব। গতিকে চাবলৈ মই সাংবাদিক হ'ব গৈ আছো, গতিকে মোৰ কাৰণে এই নেটৱৰ্কটো মই ফাৰ্ম কৰিব পাৰিম নে নহয়, মই কোনটো উৎসৰ পৰা মই সোর্সৰ পৰা মই ইনফৰমেশ্যনটো গোটাম, তাৰ আগতে মই গোটাব পাৰিম, কোনজন মানুহৰ পৰা সাক্ষাৎকাৰটো মই ল'বৰ কাৰণে মই প্ৰস্তুত আছো, মই কেনেধৰণে কথাখিনি ক'ম, মোৰ ভাষাটো ঠিকে আছে নাই, প্ৰনাউন্সিয়েশ্যন ঠিকে আছে নাই, গতিকে সেইখিনি কথা যদি আয়ত্ত এনেই সাংবাদিক দেখাক দেখি পেলাই আমি যিটো কওঁ যে মোৰ বন্ধুৱে হৈছে মোৰ পৰিয়ালত আছে মই টিভিত ওলাব পাৰিম অনলাইন মিডিয়াত ওলাব পাৰিম মই মোক এইবিলাক চবে চাই থাকিব, কিন্তু তাৰ কাৰণে চাব লাগিব যে কোনটো কথা কওঁতে মই কেনেকৈ ক'ব লাগিব, মৃত্যু ঘটনা এটা পঢ়োতে এংকৰিং কৰোঁতে মই কেনেকৈ ক'ব লাগিব, ফুৰ্তিৰ কথা এটা কওঁতে মই কেনেকৈ ক'ব লাগিব, এক্সপ্ৰেছন কেনেকৈ দিব লাগিব, সেই গোটেইখিনি ধৰণ কাৰণবিলাক চাই মেলি চাব লাগিব মই নিজকে সাংবাদিক হ'বলৈ মই প্ৰস্তুত আছো নে নাই। মই ৰাতি 12টা বজাতো হয়তো বানপানী হৈছে মই বানপানীৰ মই উঠি যাব পাৰোঁ, তাত কষ্ট কৰি পেলাই হয়তো মই ৰেকৰ্ডিং কৰিবলৈ বা বাইক ল'বৰ কাৰণে যাবলগীয়া হ'ব পাৰে, গতিকে সেইখিনি কথা চালি জাৰি চাইহে মই কাকো ডিছকাৰেজ কৰা নাই, কিন্তু কৈছো যে সাংবাদিক বৃত্তিটো হয়তো এটা মহান বৃত্তি যিটো কওক গণতন্ত্ৰ চতুৰ্থ স্তম্ভ, গতিকে সেইটোৰ কাৰণে যিটো চাব লাগিব যে যিটো যোগেদি আমি সমাজৰ কাৰণে কাম কৰিব গৈ আছো, সমাজৰ অপকাৰৰ কাৰণে নহয় উপকাৰৰ কাৰণে, যিটো সেইটো কাৰণে আমি সমাজখন চেঞ্জ কৰি দিব পাৰোঁ সাংবাদিকতাৰ ক্ষেত্ৰখনত আমি গৈ পেলাই, কোনোবাই যদি কিবা এটা বেয়া কাম কৰিছে সেইটো আমি বুজাই মেলি কৈ পেলাই আমি সাংবাদিক ক্ষেত্ৰখনৰ যোগেদি, কোনোবাই যদি ভাল কাম কৰিছে সেইটো গোটেই পৃথিৱীৰ মাজত প্ৰচাৰ কৰি দিব পাৰোঁ, গতিকে সেইখিনি যদি কৰিবলৈ মই মানসিকভাৱে প্ৰস্তুত আছো তেতিয়াহ'লে মই সাংবাদিক ক্ষেত্ৰখনলৈ যোৱা উচিত। আৰু শিক্ষানুষ্ঠান ভাল বেয়া বুলি আচলতে কোনো কথা নাই, এতিয়া অসমত প্ৰায় প্ৰত্যেকখন ইউনিভাৰ্চিটিতে সাংবাদিকতাৰ পাঠ্যক্ৰম আছে, তাৰোপৰি ব্যক্তিগত খণ্ডটো আছে, মই সেইটোৱে কৈছো এইটো চাই ল'ব লাগিব, কাৰোবাৰ হয়তো দুবছৰীয়া পাঠ্যক্ৰম কৰিব সামৰ্থ্য নাথাকিব পাৰে, কোনোবাই হয়তো তিনিমহীয়া বা ছমহীয়াও কৰিবলগীয়া হ'ব পাৰে, গতিকে যাৰ যিটো প্ৰয়োজন আছে সেইটোৰ ওপৰত ভিত্তি কৰি পেলাই চায়, গতিকে মই কোনো ইউনিভাৰ্চিটি বা কোনো শিক্ষানুষ্ঠানত মই অফিচিয়েলি চাৰ্টিফিকেট দিয়াটো উচিত নহ'ব, গতিকে সেইখিনি কথা চালি যদি চাই পেলাই সিদ্ধান্ত গ্ৰহণ কৰিলে হয়। আৰু যদি কিবা জানিব বিচাৰে স্পেচিফিক তেতিয়াহ'লে মোক ফোনত নিশ্চয় প্ৰশ্ন কৰিলে মই উত্তৰ দিবলৈ ভাল পাম। মই ভাবোঁ এইখিনিয়ে সকলোকে যথেষ্ট এই কথাখিনি যদি অলপ চালি যদি চায় তাতে উত্তৰটো ওলাই পৰিছে মানে। হয় ডাঙৰীয়া, ইমান সময় আমাক দিলে আপুনি ব্যস্ততাৰ মাজতে আৰু ঘৰতে আছে সুৰক্ষিত হৈ আছে সকলোৱে, তাৰ মাজতে ছাত্ৰ ছাত্ৰীসকল উপকৃত হব আজি আমাৰ এই অনুষ্ঠানৰ পৰা, গতিকে আপুনিও সুৰক্ষিত ৰূপত থাকক আৰু ইমান সময় আমাৰ লগত কথা পাতিলে আৰু সময় যিহেতুকে আমাৰ এতিয়া শেষ হবলৈ লৈছে, আৰু পুনৰ পৰা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো, আৰু কেৰিয়াৰ সম্পৰ্কে আপুনি আজি ছাত্ৰ ছাত্ৰীসকললৈ যিসমূহ মতামত আপুনি আজি প্ৰকাশ কৰিছে তাৰ পৰা বহু উপকৃত হব ছাত্ৰ ছাত্ৰীসকল, আৰু মই অভিভাৱকসকলক ছাত্ৰ ছাত্ৰীসকলক কৈছো যদি আপোনালোকে বিশেষকৈ কেৰিয়াৰ সম্পৰ্কে কিবা জানিবলৈ ইচ্ছুক হয় তেনেহলে তেখেতে ইতিমধ্যে তেখেতৰ যোগাযোগ নম্বৰ দিছে, গতিকে আপোনালোকে যোগাযোগ নম্বৰত যোগাযোগ কৰি তেখেতৰ পৰা বহু কথা জানিব পাৰিব, তেখেতে পৰামৰ্শ আগবঢ়াব, আৰু শেষত আপোনাক ধন্যবাদ জনাইছো ইমান সময় আমাৰ লগত থকাৰ বাবে, ইমান ধুনীয়াকৈ কথা পাতিছে আপুনি আমাৰ সৈতে কিছু সময় কটালে, গতিকে দৰ্শকসকল মই ৰূপক বৈশ্য ইমানতে আজিৰ কেৰিয়াৰ পইণ্ট অনুষ্ঠানৰ পৰা বিদায় লৈছো, চাই থাকিব মাই নিউজ নৰ্থ ইষ্টৰ আন আন প্ৰতিটো অনুষ্ঠান।